তেওঁ 15 মার্চৰ পৰা অনুষ্ঠিত হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা এপ্ৰিলৰ প্ৰথম সপ্তাহৰ ভিতৰত পৰীক্ষা শেষ কৰাৰ লক্ষ্য শিক্ষা বিভাগৰ পৰীক্ষাৰ পূৰ্বে হ'ব শিক্ষাৰ্থীৰ সম্পূৰ্ণ ভেকচিনেচন আৰু এই ভেকচিনেচন প্ৰক্ৰিয়া আৰম্ভ হ'ব অহা 3 জানুৱাৰীৰ পৰা আৰু এই কথা ঘোষণা কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৱে শিক্ষামন্ত্ৰীৰ ঘোষণা অনুসৰি শিক্ষাৰ্থীৰ অভিভাৱকেও ল'ব লাগিব দুপালি ভেকচিন পুনৰবাৰ জনাইছো এক ব্ৰেকিং নিউজ 15 মাৰ্চৰ পৰা অনুষ্ঠিত হ'ব মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষা এপ্ৰিলৰ প্ৰথম সপ্তাহ